আজি মৰ্ণিং ৱাক কৰিব যাওঁতে ওচৰৰে মন্দিৰটোত ৰাতিপুৱাই চলি আছিলে আৰতি, যিহেতু আজি বছৰৰ প্ৰথম দিন, সেইকাৰণে তো ভাবিলোঁ আপোনালোককো অলপমান দেখুৱাই দিওঁ বুলি। মই শ্ৰদ্ধাই মোৰ চেনেল শ্ৰদ্ধাজ ডায়েৰীৰ আন এটি নতুন ব্লগলৈ ৱেলকাম কৰিছোঁ। আজি যিহেতু 1 জানুৱাৰী, তো ৰাতিপুৱা সোনকালে উঠিলোঁ আৰু এতিয়া যাওঁ ব্ৰেকফাষ্ট বনাবৰ কাৰণে। যিহেতু ঘৰত আহিলে এইটো মোৰ ডেইলি ৰুটিন, ব্ৰেকফাষ্ট আৰু লাঞ্চ ময়ে প্ৰিপেয়াৰ কৰোঁ, গতিকে এতিয়া যাওঁ। যিহেতু ৰুম চুম চাফা কৰিলোঁ, গতিকে এতিয়া যাওঁ ব্ৰেকফাষ্ট ৰেডি কৰিবলৈ। আৰু মোৰ লগত এতিয়া আছে উইলি, এজনী হৈছে উইলি, তো তাই আচলতে সৰু দাদাৰ লগত থাকে গুৱাহাটী, তো সিহঁতে যিহেতু ইয়ালৈ আহিছে এতিয়া ঘৰত, তো তাইকো লৈ আহিছে, তো তাই মোৰ লগতে এতিয়া বহি আছে। তো এতিয়া মই যাওঁ ব্ৰেকফাষ্ট ৰেডি কৰিবলৈ। আজি ব্ৰেকফাষ্টত মই এটা নিউ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, তো আশা কৰিলোঁ আপোনালোকেও চাই ভাল পাব। তেনেহ'লে দেৰি নকৰোঁ, ব'লক ব্লগটো ষ্টাৰ্ট কৰোঁ। তো আজি মই ব্ৰেকফাষ্টত এটা নতুন ডিছ ট্ৰাই কৰিব গৈ আছোঁ, যাৰ কাৰণে মই এয়া পিঁয়াজ কাটি লৈছোঁ, অলপমান আদা লৈছোঁ আৰু জলকীয়া লৈছোঁ। মই তেল দি দিছোঁ, আপোনালোকে ৰিফাইনো ইউজ কৰিব পাৰে, মই মাষ্টাৰ্ড অইল লৈছোঁ। এতিয়া মই তেলখিনি যিহেতু গৰম হৈ গৈছে, মই এই গোটেইখিনি ইয়াতে, আচলতে মই আনিছিলোঁ এটা ব্ৰেড আৰু ব্ৰেডটো এক্সুৱেলি ভাঙি থাকিলে, যিহেতু ব্ৰেডটো ভাঙি থাকিলে তাত মই ভাবিলোঁ এটা মই পানী বনাই দিওঁ বুলি। এতিয়া মই পিঁয়াজখিনি ভালকৈ ভাজি লওঁ। এতিয়া মোৰ পিঁয়াজখিনি যিহেতু ভজা হৈ গৈছে, তো ইয়াতে মই দি দিম অলপমান হালধি, আৰু মই অলপ দিম চাট মচলা, এইটো অপশ্যনেল হয়, আপোনালোকে দিব পাৰে নিদিব পাৰে, অলপমান দি দিছোঁ। আৰু তাৰপিছত এতিয়া মই আকৌ ভালকৈ ভাজি লওঁ। তো এতিয়া মোৰ যিহেতু পিঁয়াজখিনি মচলাও এড কৰা হৈ গৈছে, তো এতিয়া মই ইয়াতে দি দিম অলপমান বিলাহী আৰু কেইটামান মটৰ। আপোনালোকে ভাবিলে বন্ধাকবি বা গাজৰো ইউজ কৰিব পাৰে। এতিয়া মই অলপমান আকৌ ধুনীয়াকৈ মোৰ পিঁয়াজখিনি ভজা হৈ গৈছে, তো এতিয়া মই ইয়াতে দি দিম এইখিনি ব্ৰেড। মই ব্ৰেডখিনি সৰু সৰুকৈ ছিগি লৈছোঁ যিহেতু, আৰু অলৰেডি ভঙা আছিলে, সেইখিনি এতিয়া ইয়াতে দি দিম ধুনীয়াকৈ। আৰু এতিয়া মোৰ অলৰেডি ব্ৰেডখিনি ভাজ খাই গৈছে, তো ইয়াতে মই দিম এটা কণী। মইতো হাঁহৰ কণী লৈছোঁ, আপোনালোকে ফাৰ্মৰ কণীও ল'ব পাৰে, যিহেতু মোৰ তাত এতিয়া ফাৰ্মৰ কণী নাই সেইটো কাৰণে। আৰু এতিয়া মই কণীটো ইয়াতে নাই, এতিয়া মই ইয়াতে লাষ্ট এড কৰিম ধনিয়া। তো মোৰ ব্ৰেড ফ্ৰাইড ৰেচিপিটো ৰেডি হৈ গ'ল, আপোনালোকে চাব পাৰে, খাবলৈও বহুত টেষ্টি হৈছে। তো আপোনালোকেও যদি ঘৰত ব্ৰেড থাকে তেনেহ'লে আপোনালোকে এনেধৰণে বনাই ল'ব পাৰে। আৰু মই ইয়াতে ওপৰতে অলপ টমেট' চচ এড কৰি লৈছোঁ। তো এইটোৱে হৈছে আজি মোৰ ব্ৰেকফাষ্ট, এটা চিম্পল চাহ ৰেচিপি, আই হোপ আপোনালোকে চাই ভাল পালে। আৰু এইফালে লাকীক গা ধোৱা হৈছে, যিহেতু সি বগা, খুব সোনকালে লেতেৰা হৈ যায়, সেইকাৰণে তাক আজি এনেদৰে গা ধুৱাই দিয়া হ'ল, গেটতে বান্ধি তাক ৰ'দতে অলপ গাটো ধুৱাই দিলে। আৰু এয়া হৈছে আজি আমাৰ লাঞ্চ। আজি মই চিম্পলকৈ ৰান্ধিছোঁ, বেছি কৰা নাই যিহেতু 31ত অলৰেডি বহুত হেভি খোৱা হৈছে ৰাতি, গতিকে আজি লাঞ্চটো একদম চিম্পলকৈ ৰান্ধিলোঁ। শাকৰ ভাজি, সেইফালে বন্ধাকবি ভাজি, দালি আৰু ভাত। চ' এতিয়া মই গা পা ধুই ল'লোঁ, ধুই পেলাই মই লাঞ্চ কৰিলোঁ। আৰু লাঞ্চ কৰি এতিয়া আহিছোঁ ওপৰত, নিবলৈ আহিছোঁ এটা বস্তু, আৰু সেইটো হৈছে এইটো, আপোনালোকে দেখিছেনে, মই দেখাই আছোঁ ওচৰৰ পৰা, আচলতে এয়া, এইখিনি হৈছে কৰ্দৈ। মই কাটি পেলাই চাদৰ ওপৰত ৰ'দত দি থৈছিলোঁ, কাৰণ যিহেতু চাদত বহুত ধুনীয়াকৈ ৰ'দ পৰে, শুকাই যাব। আৰু মায়ে এতিয়া চিঞৰি আছে, যিহেতু কালি মই যামগৈ, গতিকে সেইকাৰণে মায়ে চিঞৰি আছে কৰ্দৈখিনি আচাৰ বনাই দিব লাগে। আৰু মই এতিয়া চাদৰ ওপৰত লৈ আহিছোঁ বগৰী খাবলৈ কাৰণে। আচলতে এইখিনিতে গছ এজোপা আছে, বহুত মানে সোনকালে পকি যায়। সৰু থাকোঁতে মাহঁতে কয় কি সৰস্বতী পূজাৰ আগত বগৰী খাব নালাগে, কিন্তু আজিকালিতো আমি ডাঙৰ হ'লোঁ ন, আৰু তো এইবিলাক কথা আৰু ডেফিনেটলি কোনে মানে। তো মাহঁতে আগতে আমাক ভয় খুৱাবলৈ কাৰণে কয়, তো যিহেতু ডাঙৰ হৈছে আৰু বগৰী দেখিলেতো এনেও ছোৱালীবিলাকৰ জীৱাপানি পৰেই যিহেতু, সেইকাৰণে লৈ আহিছোঁ চাদৰ ওপৰত খাবৰ কাৰণে। এতিয়া কৰ্দৈখিনি লৈ পেলাই তলত যাম, গৈ পেলাই বনাম কৰ্দৈ মিঠা আচাৰ, ডেফিনেটলি আপোনালোককো দেখুৱাম। আৰু মই আপোনালোকক আৰু এটা বস্তু দেখাইছোঁ, সেইটো হৈছে এইটো,
এটো হৈছে কমলাৰ বাকলি মই এৰুৱাই পলাই ৰোডত একদম ফুকুৱাই লছো আৰু এটো মই এতিয়া মিক্সিত ধুনিয়াকে পিছি লম এটো অলমোষ্ট একদম কৰকৰিয়া হৈ গৈছে মিক্সিত পিছি একদম গুড়া কৰি লম এটো আসলতে আমাৰ বহুত স্কিনৰ কাৰণে ভাল হয় এটো বহুত ধুনিয়া যেতিয়া আমি গুড়ি কৰি লওঁ ধুনিয়াকে তো এটো আমাৰ ফেস মাস্ক বনে তো মই ফেস মাস্ক বনাবৰ কাৰণে এটো এনেকে ফুকুৱাই লছো এটা মিক্সিত গুড়া কৰিম গুড়া কৰি পলাই মই ফেছত লগাম মোৰ লগতে মেকআপ পলু আহিলে দেখিছেনে ইমান অটপালি তাই তিনতলা বিল্ডিং হেৰি কৰি পেলাই উঠি আহিছে দেখিছেনে মোক পিছে পিছে আৰু ইয়াত আহি লাগি আছে খেলা তো কৰ্দৈ মিঠা চাৰখিনি বনাবৰ কাৰণে মই এনেদৰে অলপমান পানী দি পেলাই মিঠৈখিনি এনেকৈ গলাই লৈছোঁ আৰু এতিয়া মই মিঠৈখিনি দিয়া দিছোঁ ক'লা নিমখ আৰু এতিয়া মই ইয়াতে দিছোঁ এয়া হৈছে চাট মচলা অলপমান মই চাট মচলাৰ পৰিমাণটো সৰহকৈ দিছোঁ বাৰু আৰু এয়া মই অলপ দি দিছোঁ এয়া গুৱা মুড়ি এতিয়া মই ধুনীয়াকৈ মিঠৈখিনিত যিখিনি ইনগ্ৰিডিয়েণ্টছ দিলোঁ সেইখিনি ধুনীয়াকৈ মিলাই ল'ম এতিয়া যিহেতু মোৰ মিঠৈখিনি ৰেডি হৈ গৈছে তো ইয়াতে মই দি দিছোঁ এইখিনি কৰ্দৈখিনি এই কৰ্দৈখিনি মই ভালকৈ কাটি লৈ ধুনীয়াকৈ নিমখ আৰু হালধি দি মই ভালকৈ ৰ'দত শুকুৱাই লৈছোঁ আৰু এতিয়া যিহেতু মিঠৈখিনি মোৰ ৰেডি হৈ গৈছে তো সেইকাৰণে মই কৰ্দৈখিনি ধুনীয়াকৈ এতিয়া মিঠৈখিনি মিলাই ল'ম আৰু এয়া আপোনালোকে চাব পাৰে মোৰ কৰ্দৈ আচাৰখিনি ৰেডি হৈ গ'ল কৰ্দৈ মিঠা আচাৰ অতি কম সময়তে মই বনালোঁ তো এতিয়া মই যেতিয়া এইখিনি ঠাণ্ডা হৈ যাব তেতিয়া মই এইখিনি বটলত ভৰাই দিম তো এতিয়া যিহেতু সন্ধিয়া হৈ গ'ল আৰু মোৰ আচাৰখিনি বনায়ো হৈ গ'ল গতিকে এতিয়া মই যাবলৈ ওলাইছোঁ ভণ্টি এজনীৰ ঘৰলৈ যিহেতু কাইলৈ মই গুৱাহাটীলৈ গুচি যাম তো সেইকাৰণে ভাবিলোঁ আজি সিহঁতক মাতি আহোঁ বুলি যিহেতু সিহঁতে মই আহিলে আমাৰ ঘৰলৈ অহা যোৱা কৰিয়ে থাকে তো সেইকাৰণে ভাবিলোঁ আজি সন্ধিয়া অলপ গৈ পেলাই সিহঁতৰ ঘৰত মাত মই এতিয়া ভণ্টি দুজনী ঘৰৰ পৰা আহিলোঁ আৰু আহিয়ে মই খাবলৈ লৈছোঁ এয়া চানা আপোনালোকে দেখিছে এইটো বস্তু খাই কোনে ভাল পায় বাৰু এয়া হৈছে আলু মটৰ আৰু এয়া হৈছে মিক্সাৰ একচুৱেলি মই ইমান ফাষ্টফুড লাভাৰ নহয় বাৰু কিন্তু এইটো বস্তু মোৰ বহুত বেছি ফেভৰেট আগতে স্কুলত থাকোঁতেও একদম মনত পৰে পূৰা জলকীয়া গুড়ি লৈ আলু চাট একদম ৰঙা কৰি তেতেলি পানী লৈ তো সেইবিলাক যেই নহওক সৰুকালৰ কথা কিন্তু এতিয়াও মই খাবলৈ একচুৱেলি বহুত ভাল পাওঁ চানা আৰু আলু মটৰ তো এতিয়া মই এইখিনি খাই লওঁ খাই পেলাই আপোনালোকৰ লগ পাওঁ হেই ভিউৱাৰ্ছ এতিয়া মই ডিনাৰ কৰি আহিলোঁ আৰু ডিনাৰত আজি আছিলে ৰুটি ডাল চব্জি আৰু এতিয়া মই শুই যাম কিন্তু তাৰ আগতে মই কৰিম স্কিন কেয়াৰ বেচিক চাই স্কিন কেয়াৰ ফেচ ৱাশ্ব কৰিম আৰু তাৰপিছত এটা ভাল মইশ্চাৰাইজাৰ লগাই মই শুই যাম আজি অলপ সোনকালে শুম যিহেতু কালি ৰাতিপুৱা গুৱাহাটী যোৱা প্লান কৰি আছোঁ সেইকাৰণে তো আশা কৰিলোঁ আজি মোৰ এই চিম্পল ব্লগটো চাই আপোনালোকে ভাল পালে যদি ব্লগটো চাই আপোনালোকৰ ভাল লাগিল তেনেহ'লে ভিডিঅ'টোত লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্টছ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো হিট কৰি দিব আজিলৈ আহিছোঁ তেনেহ'লে এটি নতুন ভিডিঅ'ত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে হাঁহি থাকক সুস্থ থাকক আৰু মনত ৰাখিব লাভ ইয়াৰ চেল্ফ হামেশা